ভ্লগিং কৰি থাকিলে মোৰ সাউণ্ড কোৱালিটিটো অলপ কমি যায় আৰু সেইটোৰ কাৰণে মই মাইক্ৰোফোন এটা অৰ্ডাৰ কৰিছিলোঁ আনবক্সিং কৰি দেখাম আৰু এই মাইক্ৰোফোনটো কেনেকুৱা ইউজ কৰিব পাৰি নে নোৱাৰি ভাল নে বেয়া মই সকলোখিনি কম যাতে আপোনালোকেও যদি ভ্লগিং কৰি আছে যদি মাইক্ৰোফোন বিচাৰি আছে তেনেহ'লে আপোনালোকেও যাতে কিনিবৰ কাৰণে সুবিধা হয় মই সকলোখিনি আপোনালোকক ৰিভিল কৰিম ইয়াতে আনবক্সিং কৰোঁ এতিয়া বলক এই পিনটোৰে আনবক্সিং কৰিম এতিয়া ভাল পাই ফুটাই পেলাই কমেন্ট কৰিব নতুন বস্তু আহিলে মই ফুটাওঁৱে আৰু এইটো ৰিচক দি দিলোঁ লোৱা আৰু এইটো চাওক ব্ৰেণ্ডটো গ্ৰেনাৰো কোম্পানীৰ মই এইটো এটা মাইক্ৰোফোন কিনিছিলোঁ দুটা মাইক্ৰোফোন আছে ধুনীয়াকৈ কলাৰত লগাই ল'ব পাৰে ন' টেনশ্যন মানে দুজন মানুহে যদি ব্লগিং কৰি থাকে বা দুজন মানুহ যদি ইণ্টাৰভিউ লৈ থাকে তেনেহ'লে কলাৰত লগাই ল'ব পাৰে বঢ়িয়া আৰু এতিয়া আনবক্সিং কৰোঁ আৰু চাউণ্ড কোৱালিটি কেনেকুৱা এতিয়া চাম এতিয়া খুলি পেলাই দেখাওঁ আৰু আৰু ৱায়াৰলেছ হয় তার সার একো নালাগে ধুনিয়াকে ফোনের দরে মানে হেডফোনের দরে ইউজ করব পারি ওয়্যারলেস হেডফোনের দরে প্লাস্টিক খন গুছাই দেও এখন কাম নাই সাইড করিলো এতিয়া আহিছো মেইন বস্তুটোৰ ফালে ও আৰু এইফালে প্ৰথমতে এই ৱেৰেণ্টি কাৰ্ড এইখন ৱেৰেণ্টি পলিচি লিখা আছে এক বছৰৰ ৱেৰেণ্টি আছে যদি এক বছৰত কিবা বেয়া হয় বস্তুটো তেনেহ'লে ৰিপ্লেচমেণ্ট দি দিব মানে বেলেগ এটা দি দিব কি ধুনীয়াকৈ কাভাৰত আহিছে চাওক এইখিনি পুৰা পঞ্চত পঞ্চ দি দিছে আৰু এইফালে মেনুৱেলখন আছে যদি নাজানে কিবা ইয়াতে চাই ল'ব পাৰি আৰু ইয়াতে পঢ়ি ল'ব পাৰি কিবা নাজানিলে আৰু এতিয়া মেইন বস্তুটো খোলোঁ কি ধুনীয়া কাভাৰত আহিছে খুলিব ইজি পুৰা একদম স্মুথ আৰু মাইককেইটা উলিয়াইছোঁ এইটো এটা মাইক এইটো এটা মাইক ইয়াতে হুক আছে ধুনীয়াকৈ এয়া হুক আছে কলাৰত ধুনীয়াকৈ লগাই ল'ব পাৰি আৰু ইয়াতে কথা কৈ থাকক আৰু আৰু এইটো হৈছে এডপ্টাৰ এইটো ফোনত লগাই পেলাই এইটো কানেক্ট কৰিব লাগিব ফোনৰ জৰিয়তে দি আৰু কেনেকৈ কানেক্ট কৰে মই আপোনালোকক দেখাই আছোঁ আৰু এইটোৰ ভিতৰতে ধুনীয়াকৈ চাৰ্জ হৈ থাকে মানে এয়াৰপডৰ দৰে এইটো কেচ আৰু চাৰ্জিং পইণ্ট আছে ভিতৰত ধুনীয়াকৈ চাৰ্জ হৈ থাকে এয়াৰটেলকেইটা দেখিছেনে চাৰ্জাৰৰ দৰে এনেকৈ সোমাই থৈ দি পেলাই যেতিয়া বন্ধ কৰি দিব এনেকৈ সোমাই পেলাই বন্ধ কৰি যেতিয়া থৈ দিব তাতে চাৰ্জ হৈ থাকে ধুনীয়াকৈ আৰু এইটোত এক ঘণ্টা চাৰ্জ দিলে আঠ ঘণ্টালৈকে চলে তো বঢ়িয়া আৰু মজা আৰু এটা বস্তু দেখাই আছোঁ এইডাল হৈছে কেবুলডাল এইডালেদি চাৰ্জ দিব পাৰি ডাটা কেবুল এইডাল এইবিলাক চাওক কি ধুনীয়া বস্তু দিছে ইমান ধুনীয়া ফিচাৰ্ছ মানে যেনেকুৱা মোবাইল নহওক কিয় আপোনালোকে ইউজ কৰিব পাৰিব কোনোবাৰ আইফোন থাকে কোনোবাৰ এণ্ড্ৰইড থাকে তো সেইবিলাকত মিলাকে কানেক্ট কৰি ল'ব পাৰিব কনভাৰ্টাৰ বুলি কয় এইবিলাক ধুনীয়াকৈ পৰ্ট দি দিছে আৰু এইডাল হৈছে চাৰ্জিং কৰা ডাটা কেবুল মজা আৰু ধুনীয়া ল'ব পাৰি আৰু এইটোৰ এটা ভাল কোৱালিটি আছে মানে কোনো এপ ইউজ কৰিব নালাগে কানেক্ট কৰিবৰ কাৰণে ডাইৰেক্ট আপোনালোকে কলাৰত লগাই লৈ পেলাই কানেক্ট কৰিব পাৰিব ধুনীয়াকৈ এই পৰ্টকেইটাৰ জৰিয়তে দি মজাকৈ আৰু মজা আৰু এইটো কেনেকৈ ইউজ কৰে মই এবাৰ দেখাই আছোঁ এনেকৈ খুলিলে এনেকৈ এটা উলিয়ালে তাৰপিছত এই ক্লিপকেইটা যে থাকে এইটো চাওক কি ধুনীয়াকৈ চুলিত লগোৱা ক্লিপৰ দৰে ধুনীয়াকৈ এনেকৈ কলাৰত লগাই ল'লে মজাকৈ আৰু পুৰা কথা কৈ থাকিলে চাউণ্ডটো বহুত ধুনীয়া হ'ব আৰু নেক্সট ব্লগত আপোনালোকক দেখাম এইটোৰ চাউণ্ড কোৱালিটি এই মাইক্ৰ'ফোনটোৰ চাউণ্ড কোৱালিটিটো আপোনালোকক অহাকালি মই টেষ্ট কৰি দেখাম আৰু ধুনীয়া আৰু এনেকৈ আৰু যিমান নিহিলাই কিয় এইটো দৌৰি থাকিলেও নপৰে পুৰা মজবুত আছে দৌৰি থাকিলেও নপৰে আৰু আৰু দুটা আছে এইফালে মই ৰিচক এটা পিন্ধাই দেখাম ৰিচ আছে এইটো এইটো ৰিচক লগাই দিম এনেকৈ ধুনীয়াকৈ চাৰ্টত লগাই দিলোঁ আৰু এনেকৈ আমি ব্লগিং কৰি থাকিলে ধুনীয়াকৈ মানে চাউণ্ডটো আহি থাকিব আৰু আৰু এইটো যদি আপোনালোকে নেদেখাকৈ যদি ল'ব বিচাৰে তেনেহ'লে নেদেখাকৈও ল'ব পাৰি বেক চাইডেদি এনেকৈ ল'ব পাৰি গম নাপায় আৰু এইটো বেক চাইডেদিও লগাব পাৰি তো লগাই ললো গমে নাপায় এনেকৈ বেক চাইডেও লগাব পাৰে ধুনীয়াকৈ ৱায়াৰলেছ হয় তাৰ মোৰ বিশেষকৈ এইটো অৰ্ডাৰ কৰিছোঁ এইকাৰণে কাৰণ ৱায়াৰলেছ মানে ৱেৰ থাকিলে ভাল নালাগে এইটো ৱেৰ নহ'লে মানে ভাল আৰু অলপ দূৰত গ'লেও ধুনীয়াকৈ সেইটো এডজাষ্ট কৰি ল'ব পাৰি
এতিয়া মই এই মাইক্ৰোফোনটোৰ প্ৰাইচটো আপোনালোকক কৈ আছো এই মাইক্ৰোফোনটোৰ প্ৰাইচ হৈছে 2900 টকা মানে 100 টকা কম 3000 আৰু মই এইটো পাৰচেছ কৰিছো ফ্লিপকাৰ্টৰ পৰা